হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম ৱাচিম আক্ৰম আৰু আপোনালোকে চাই আছে টেকনিকেল ৱাচিম নামৰ চেনেলটো। বন্ধুসকল, মই আজি আপোনালোকৰ লগত আলোচনা কৰিম ভোটাৰ কাৰ্ড ভেৰিফিকেশ্যনক লৈ। বন্ধুসকল, যিসকলে ভোটাৰ হেল্পলাইন এপটোৰ সহায়ত ভোটাৰ কাৰ্ডবিলাক ভেৰিফিকেশ্যন কৰিছিলে তেওঁলোক বহুত ডাঙৰ বিপদত পৰিছে। কেনেধৰণৰ বিপদত পৰিছে মই আপোনালোকক এই ভিডিঅ'টোত ক'ম। তাৰ আগতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম, যদিহে আপোনালোকে এতিয়ালৈকে টেকনিকেল ৱাচিম নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ল'ব। বন্ধুসকল, যিসকলে ভোটাৰ হেল্পলাইন এপটোৰ সহায়ত ভোটাৰ কাৰ্ড ভেৰিফিকেশ্যন কৰিছিল, ভোটাৰ হেল্পলাইন এপটোত ছাবমিট হোৱা বুলি দেখাইছিল আৰু এখন চাৰ্টিফিকেটো পাইছিল, তেওঁলোক এতিয়া ডাঙৰ বিপদত পৰিছে। যদি তেওঁলোকে NVSP ৱেবছাইটত তেওঁলোকৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো দি লগইন কৰি চাই দেখিব পাব, তেওঁলোকৰ ফৰ্মখন NVSP ৱেবছাইটত নট ছাবমিট দেখুৱায়। এই সমস্যাটো বেছিভাগৰে হৈছে। যদি আপোনালোকেও ভোটাৰ হেল্পলাইন এপটোৰ সহায়ত ভোটাৰ কাৰ্ড ভেৰিফিকেশ্যন কৰিছিল তেনেহ'লে আপোনালোকে NVSP ৱেবছাইটত চেক কৰি চাওক। যদি নট ছাবমিট দেখুৱাই আছে তেনেহ'লে আপোনালোকে পুনৰ ছাবমিট কৰিব লাগিব। আপোনালোকে কেনেকৈ চেক কৰিব পাৰিব ছাবমিট হৈছে নে নাই মই অলপ আপোনালোকক দেখুৱাই দিছোঁ। বন্ধুসকল, চেক কৰিবৰ কাৰণে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই ক্ৰম ব্ৰাউজাৰ অ'পেন কৰিলোঁ। এতিয়া আপোনালোকে একেবাৰে ওপৰত দেখিব পাইছে তিনিটা ডট। আপোনালোকে এই তিনিটা ডটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে তলত দেখিব পাইছে ডেস্কটপ ছাইট। আপোনালোকে ইয়াত ক্লিক কৰি অন কৰি ল'ব। ইয়াৰে পিছত আপোনালোকে চাৰ্চ কৰিব NVSP.in NVSP.in। চাৰ্চ কৰাৰ পিছত আপোনালোকে এনেধৰণৰ এখন পেজ দেখিব পাব। এতিয়া আপোনালোকে একেবাৰে তলত দেখিব পাইছে লগ ইন ৰেজিষ্টাৰ। আপোনালোকে ইয়াত ক্লিক কৰিব। এতিয়া আপোনালোকে দেখিব পাইছে ইউজাৰ নেম। এই বাকচটোত, ইউজাৰ নেমৰ বাকচটোত আপোনালোকৰ ভোটাৰ কাৰ্ডৰ নাম্বাৰটো দিব লাগিব। মই যিজনৰ চেক কৰিম তেওঁৰ ভোটাৰ কাৰ্ডৰ নাম্বাৰটো দি দিছোঁ। এতিয়া আপোনাৰ তলত দেখি পাইছে পাছৱৰ্ড। এই পাছৱৰ্ডটো আপোনালোকে দিব লাগিব। ভেৰিফিকেশ্যন কৰোঁতে আপোনালোকে যিটো পাছৱৰ্ড দিছিলে সেই পাছৱৰ্ডটো আপোনালোকে ইয়াত দিব লাগিব। মই মোৰটো দি দিছোঁ। তলত কেপচাটো দেখিব পাইছে, এই কেপচাটো আপোনালোকে এই বাকচটোত দিব লাগিব। এতিয়া আপোনালোকৰ তলত দেখিব পাইছে লগ ইন। ইয়াত আপোনালোকে ক্লিক কৰিব লগ ইনত। লগ ইনত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখিব পাইছে ইলেক্টৰ্ছ ভেৰিফিকেশ্যন প্ৰগ্ৰেম। এই বাকচটোত আপোনালোকে ক্লিক কৰিব। এতিয়া আপোনালোকে দেখিব পাইছে ভেৰিফাই ছেল্ফ ডিটেইলছ। আপোনালোকে ইয়াত ক্লিক কৰিব। এতিয়া আপোনালোকে এই পেজটোত আপোনালোকৰ ডিটেইলছখিনি দেখিব পাব। ইয়াত আপোনালোকৰ নেম দেখিব পাব, ৰিলেটিভ নেম দেখিব পাব, এজ, জেণ্ডাৰ। ইয়াৰ পিছত আপোনালোকে দেখিব পাইছে ভেৰিফিকেশ্যন এণ্ড অথেণ্টিকেশ্যন ষ্টেটাছ। এয়াৰ নট ছাবমিটেড হৈ আছে, এতিয়ালৈ ছাবমিট হোৱাই নাই। বন্ধুসকল, যদিহে আপোনালোকৰো এনেকৈ নট ছাবমিটেড দেখুৱাই আছে তেনেহ'লে ছাবমিট কৰিব লাগিব। ছাবমিট কৰিবৰ কাৰণে আপোনালোকে ভেৰিফাই মাই ডিটেইলছ দেখিব পাইছে। ইয়াত আপোনালোকে ক্লিক কৰি ছাবমিট কৰিব পাৰিব। যদিহে আপোনালোকে নাজানে ছাবমিট কেনেকৈ কৰিব লাগে, মই ভিডিঅ' ডিস্ক্ৰিপশ্যন বক্সত ভিডিঅ' এটাৰ লিংক দি দিম। সেই ভিডিঅ'টো চাই আপোনালোকে ছাবমিট কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, কাৰণ যিসকলে ভোটাৰ হেল্পলাইন এপটোৰ সহায়ত ভোটাৰ কাৰ্ড ভেৰিফিকেশ্যন কৰিছিল তেওঁলোকে যাতে চেক কৰি চাব পাৰে আৰু যদি নট ছাবমিট দেখুৱাই থাকে তেনেহ'লে তেওঁলোকে পুনৰ ছাবমিট কৰিব পাৰে। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।